सवधान विपद निश्चित भूमिस्खलने पुनर विपद मातिब पारे गुवाहाटीर पहाड़िया बाहिर बाबे बरखुणर बतरत जिकोनो मुहूर्तते खहिब पारे पहाड़ कामरूप महानगर जिला उपायुक्त सवधान बाणी दिले गुवाहाटीबासीक गुवाहाटीर केबाटाओ स्थान अति विपदजनक এই তালিকাত নাম আছে অমিয়নগর খারখুলি সুনসালি মালিগাঁওর আদিংগিরি কাহিলিপাড়ার আমি তেওঁলোকক এটা নোটিশ দিছো যেহেতু ঠাইটো বৰ এটা নিৰাপদ নহয় নোটিশ দিয়া গৈছে আৰু তেওঁলোকক এটা ইনফৰমেশ্যন দিয়া গৈছে আমাৰ এটা ফোন নম্বৰ দিয়া গৈছে যিটো আমাৰ DDMA 1077 যদি কিবা কাৰণত তেওঁলোকে অসুবিধাৰ সন্মুখীন হয় বা কিবা কাৰণত যদি তাতে ভূমিস্থলীন হোৱা যেন লক্ষ্য কৰে তেতিয়াহ'লে তুৰন্ত আমাক মানে সেই নম্বৰত ফোন কৰিব আৰু আমাৰ মানুহ গৈ পেলাই SDRF হওক NDRF হওক আমি তেওঁলোকক ৰেস্কিউ বেছিভাগটোতো আমাৰ এই অমিয়নগৰ আপোনাৰ সেই খাৰগুলি যিখিনি মানে সুনচালি অমিয়নগৰ আৰু ঠিক তেনেকৈ মালিগাঁৱৰ আপোনাৰ আদিংগিৰি সেইখিনি ঠাই অলপমান আমি ভালনেৰেবল বুলি বেছিকৈ ভালনেৰেবল আমি আইডেণ্টিফাই কৰিছোঁ আৰু সেইখিনি আমি প্ৰায়ৰিটি ৱাইজ আমি মানে বৰ্তমান আমি টাৰ্গেট কৰোঁ গুৱাহাটীৰ সাম্ভাব্য ভূমিস্খলন প্ৰৱণ অঞ্চলসমূহৰ বাসিন্দাসকলক ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে প্ৰশাসনে এইসকলৰ বাবে ৰিলিফ কেম্পৰো ব্যৱস্থা কৰা হৈছে তৎসত্ত্বেও কিন্তু গা লৰা নাই বিপদ সংকুলন এই অঞ্চলসমূহৰ বাসিন্দাৰ সংবাদ মাধ্যমৰ যোগেদি মহানগৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে পুনৰ জনালে আহ্বান মোষ্ট ভালনাৰেবল আমাৰটোতো প্ৰায় 360 ভালনাৰেবল পইণ্টছ আমি আইডেণ্টিফাই কৰিছোঁ তাৰে ভিতৰত এইবাৰ যিখিনি বেছিকৈ ভালনাৰেবল হয় সেইখিনি আমি ইতিমধ্যে আমাৰ টীম গৈছে প্ৰত্যেকটো জেগাই ভিজিট কৰিছে আৰু সেই মানুহবিলাকক তাৰে যিখিনি বাসিন্দা আছে তেওঁলোকক আমি প্ৰথমতে আমি তেওঁলোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে এটা নিৰাপদ ঠাইলৈ আহক এটা ছেফ প্লেচলৈ আহক তাৰ কাৰণে আমি আপোনালোকৰ কাৰণে ৰিলিফ কেম্পো আমি বনাই দিম কিন্তু সাধাৰণতে দেখা যায় যে মানুহবোৰে ঘৰ এৰি থৈ আহিবলৈ টান পায় তেওঁলোকে কোনো তেনেকৈ অহা নাই আমি আপোনালোকৰ জৰিয়তে তেওঁলোকক আকৌ এবাৰ পুনৰবাৰ আমি এপিল কৰিব বিচাৰোঁ আহ্বান কৰিব বিচাৰোঁ যে যদি কিবা তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হয় বা নেৰা নপৰা যদি বৰষুণ দি থাকে আৰু তেওঁলোকে যদি সন্দেহ কৰে যে কিবা হ'ব পাৰে তেন্তে সেই নম্বৰত 1077 তেওঁলোকে যোগাযোগ কৰিব পাৰিব এণ্ড উই উইল টেক নেচেচাৰী ষ্টেপছ ফৰ প্ৰিকশ্যন তেওঁলোকক ৰেস্কিউৰ কাৰণে আমি ব্যৱস্থা লওঁ আৰু প্ৰয়োজন হ'লে আমি তেওঁলোকক তললৈ নমাই আহি আমি ৰিলিফ কেম্পতো ৰখাৰ ব্যৱস্থা কৰিম তালিকাত অন্তৰ্ভুক্ত এই অঞ্চলসমূহৰ বাহিৰেও কিন্তু গড়চুক খানাপাৰা যোৰাবাটত সঘনাই হয় ভূমিস্খলন বিগত বৰ্ষত গুৱাহাটীৰ কেইবাটাও স্থানত হোৱা ভূমিস্খলনত মাটিত পোত গৈছিল বহু বাসগৃহ গুৱাহাটীত মৃত্যু হৈছিল দুজনৰ আনহাতে ৰাজ্যত প্ৰাণ হেৰুৱাইছিল 24জনকৈ লোকে ৰাজ্যত মুঠ ক্ষতিগ্ৰস্ত হৈছিল 557টা পৰিয়াল ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে প্ৰকাশ কৰিলে এই তথ্য ইমানৰ পাছতো মহানগৰৰ পাহাৰসমূহত অবাধ গতিত বৃদ্ধি পাইছে গৃহ নিৰ্মাণ অতি বিপদজনক স্থান বুলি জানিও পাহাৰৰ মাটিত ঘৰ বান্ধিছে একাংশই নাই গাৰ্ডৱালৰ ব্যৱস্থা ফলত বৃদ্ধি পাইছে ভূমিস্খলনত মৃত্যু হোৱা লোকৰ সংখ্যা সময় থাকোঁতেই সজাগ নহ'লে ভোগ কৰিব লাগিব ইয়াৰ ভয়ংকৰ পৰিণতি পংকজ মেধিৰ সহযোগত ব্যুৰো ৰিপৰ্ট DA News+